Hi everyone, good morning, welcome back to my channel. যোৱাকালি আমি গোটেই শিৱসাগৰখন ঘূৰিলোঁ একদম শিৱসাগৰত য'ত যিমান চাব লগা আছিল গোটেই শেষ কৰিলোঁ আৰু যোৰহাটৰ ঢেকীয়াখোৱা বৰনামঘৰো চালোঁ আৰু লাষ্ট আমি গোলাঘাটৰ দেৰগাঁৱত ৰাতিটো কটালোঁ। এতিয়া ৰাতিপুৱা একদম 7টা বজাত ৰেডি হৈছোঁ যাবলৈ বুলি। আজি আমাৰ লাষ্ট ডে, আমাৰ ট্ৰিপটোৰ আজি 3rd নাম্বাৰ মানে লাষ্ট ডে। আজি আমাৰ য'ত যি চাব লগা আছে চাই আমি মানে ঘৰলৈ ৰিটাৰ্ণ হ'ম, গতিকে খুব সোনকালে ৰেডি হৈ লৈছোঁ যাতে আমাৰ যিখিনি আছে আৰু আজিৰ ক্ৰিয়াকলাপ যিখিনি আছে সেইখিনি যাতে আমি ফুলফিল কৰিব পাৰোঁ। ইয়াৰ পৰা 7টা বজাৰ পৰিৱেশ একদম ঠাণ্ডা ঠাণ্ডা ঠাণ্ডা, কিন্তু একেই বাৰু ঠাণ্ডা একে মানে আমাৰ তাত যেনেকুৱা ইয়াতো অকণমান বেছিহে, মানে কোনোবাখিনি সময়ত অকণমান বেছি যেনে লাগে। বাকী ৰেডি হৈ লৈছোঁ আৰু এতিয়া আমি চেক আউট কৰিম। বিখ্যাত যিহেতু এয়া মহাৰাজ চুইটছত আমি পেৰা ল'ম, যিহেতু আমি মানে আমাৰ লাষ্ট ডে আজি আৰু এতিয়া আমি কাজিৰঙাত আছোঁ বৰ্তমান। সেইকাৰণে মহাৰাজ চুইটছৰ পৰা বৰ্তমান বোকাখাটৰ বিখ্যাত পেৰা ল'বলৈ বুলি সোমাইছোঁ আৰু এতিয়া দোকানত ইমান মানুহৰ ভিৰ, ইমান ৰাতিপুৱাই সেয়া 8 বজাৰে পৰিৱেশ। সেয়া আমি উপস্থিত কাজিৰঙা নেশ্যনেল পাৰ্কত। আছাম টুৰিষ্ট কি ক'লে? চাফাৰী আমাৰ আছে ভিতৰত কৰিলে। এতিয়া গাড়ী পাৰ্কিং কৰিবলৈ আমি এতিয়া এয়া ইয়াতে ৰাখিব লাগিব ন গাড়ী অলপ আগত। আমি কাজিৰঙাত এতিয়া আমাৰ জীপ চাফাৰী আৰম্ভ হ'ব। এতিয়া যাম আমি কাজিৰঙাখন ঘূৰিবলৈ বুলি। এয়া জীপ চাফাৰী আমাৰ আৰম্ভ। জীপ চাফাৰী গোটেই পৰিৱেশ কাজিৰঙাৰ পুৰা ভিডিঅ' কৰাত ব্যস্ত। এইটো হৈছে কাজিৰঙা নেশ্যনেল পাৰ্কৰ প্ৰথম গেটখন। এয়া আমি ভিতৰলৈ সোমালোঁ আৰু উদ্যানৰ ভিতৰলৈ সোমালোঁ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে বিখ্যাত। মহাভাৰতীয় একশিং গড়ৰ বিশ্বৰ সৰ্বাধিক জনসংখ্যাৰ আতিথ্যৰ বাবে বিখ্যাত। এশিঙীয়া গড়ৰ বাবে কাজিৰঙা নেশ্যনেল পাৰ্ক বিখ্যাত। আমি গৈ আছোঁ পাৰ্কৰ ভিতৰলৈ গৈ আছোঁ। আগৰ ফালে চেকিং হ'ব আৰু আমি ইয়াতে চেকিং হ'ব। খাব পাৰি ন হোটেল মানে গৰম পানীৰ বটল এটা আমি জীপ চাফাৰীত কাজিৰঙাৰ একেবাৰে ভিতৰত আৰু এতিয়া চাই আছোঁ আমি কি দেখা পাওঁ। মানে যি ওলাই চাব পাৰোঁ আপোনালোকক দেখাম আৰু যিমান পাৰোঁ আমি দেখাম। এই গড় দেখিলোঁ বাৰু এটা, এইটো গড়, এইটো গড়টো আমাৰ ঘৰৰে গড় হৰিণা হক দেৰ এইটো গড়। হেল্ল' গড়, হাই। এই অভদ্ৰ মানুহক দেখা দিয়ে এবাৰ। দিছে দেখা
ইমান ধুনীয়াকৈ থাকলে হ'ল মাতিছে। কেতিয়াবা এই বিলখনৰ নাম মিহি বিল। দৌৰি আছে কিয় দৌৰি থাকা খেলি আছে এইটো ৱাইল্ড বাফেলো। এই আগত এইটো ঘৰ অসম বিখ্যাত ওৱান হৰ্ণ ৰাইনো এশিঙীয়া গড়। এই কাজিৰঙা উদ্যানখন 1974 চনত স্থাপিত। 430 বৰ্গ কিলোমিটাৰ, য'ত নেকি মানে ঘাঁহনি, জলাশয়, বাঘ, হাতী, বিৰল চৰাইক সুৰক্ষা দিয়া অৰণ্যৰ সৈতে এক জটিল বৈচিত্ৰ্যৰ হস্পট। আৰু ইয়াত 2200ৰো অধিক ভাৰতীয় একশিং গড়ৰ লগতে মানে 2200তকৈও বেছি ভাৰতীয় এশিঙীয়া গড়ৰ লগতে মানে বিভিন্ন ধৰণৰ বাঘ, জলমহ, হাতী আৰু চৰাই চিৰিকটিৰ বাসস্থান। আৰু জীপ মানে হাতী চাফাৰী কৰিবলৈ হ'লে জীপ চাফাৰীটো একদম ৰাতিপুৱাৰ ভাগতে উপলব্ধ। 4টা জোনত হাতী চাফাৰী মানে উপলব্ধ হয়। আমিতো আমাৰ জীপ চাফাৰী 8:15-20 মানৰ পৰা আৰম্ভ হৈছে, কিন্তু হাতী চাফাৰীৰ কাৰণে তাতকৈও আগত মানে একেবাৰে ৰাতিপুৱাৰ ভাগতে জীপ চাফাৰী উপলব্ধ। 4টা জোনত হাতী চাফাৰী উপলব্ধ, যিহেতু সেই 4টা হৈছে মানে কহৰা, বাগৰি, আগৰতলি আৰু বুঢ়পাহাৰ। এই 4টা জোন হাতী চাফাৰীৰ কাৰণে জীপ চাফাৰীটো উপলব্ধ। আৰু এতিয়া আমি বেলেগ জোন এটালৈ গৈ আছোঁ। চাওঁচোন আৰু ক'ত কি দেখা পাওঁ, আৰু যি দেখা পাওঁ আপোনালোককো বাৰু দেখাই আছোঁ। বাঘ চাম বুলি কিন্তু ৰৈ আছোঁ। কি বা হয় নাজানো, দেখা যাব আৰু দেখা পাওঁ নে নাপাওঁ কাজিৰঙাত বাঘ। কাজিৰঙাৰ পৰা ঘূৰি আহি অকণমান আমি ৰখিছোঁ, মানে সকলোৱে ৰখিছে। এয়া পূৰা সকলোৱে অকণমান এইটো পইণ্টত ৰখিছে। আৰু এয়া হৈছে মানে কাৰচিং বন সুৰক্ষা শিবিৰ দৰ্শন চূড়া। মানে এইটো আমাৰ বলিউড এক্টৰ অক্ষয় কুমাৰে এইটো বলিউড এক্টৰ অক্ষয় কুমাৰে মানে এইটো ডনেট কৰিছিলে। আৰু কি দেখা পালা কাজিৰঙাত? বৰ্তমানলৈ চাই আছোঁ, বহুত কিবা কিবি দেখিলোঁ। বনৰীয়া চৰাই, জন্তু আৰু মেইন বস্তু কিছুমান চাবলৈ আছে। আৰু চাই হওক দেখা পাওঁ বাঘ, টাইগাৰ। আৰু ইয়াতে চৰাই চিৰিকটি বহুত নানান ধৰণৰ চৰাই চিৰিকটি, নামবোৰতো নাজানো সকলোৰে, কিন্তু বহুতখিনি আছে। আৰু এইটো মানে জিৰণি কথা টাইপৰ ন, এয়া মানে জিৰণি কথা টাইপৰ, যিটো আমাৰ বলিউড এক্ট্ৰেছ অক্ষয় কুমাৰে ডনেট কৰিছে ওপৰৰ ভাগত। আৰু ওপৰৰ পৰা ভিউ, একদম কাজিৰঙাৰ ভিউ ওপৰৰ পৰা। অ'পেন বিল এইফালে, এয়া গোটেই জিপচিবোৰ মানে সকলোৱে আৰু এইখিনি পইণ্টত ৰৈ মেলি জিৰণি লৈ অকণমান সময়ৰ কাৰণে সকলোৱে ৰখে আৰু অকণমান জিৰণি লৈ এগেইন জাৰ্ণি ষ্টাৰ্ট কৰে। এয়া পৰিৱেশ কাজিৰঙা। এয়া আমাৰ অক্ষয় কুমাৰে ডনেট কৰা জিৰণি কথাৰ ওপৰৰ পৰা একদম তলৰ পৰিৱেশ। সময়ৰ অন্ততে ঈগল এটা দেখিলোঁ, কাছ
অঁ ডাঙৰ নহয় এইটো মানে সৰু সৰু কাছটো কাজিৰঙা উদ্যানখন ভ্ৰমণৰ বাবে সৰ্বোত্তম সময় হৈছে নৱেম্বৰৰ পৰা এপ্ৰিল মাহ এইখিনি সময় মানে একদম ভাল সময় আৰু উদ্যানখন ভ্ৰমণ কৰিবলৈ যিহেতু মানে বাৰিষাৰ সময়ত বানপানীৰ কাৰণে উদ্যানখন বন্ধ ৰখা হয় সেইকাৰণে এইখিনি সময় একেবাৰে সৰ্বোত্তম সময় আৰু ভ্ৰমণ কৰিবলৈ আৰু এইখিনি আচলতে বহুত গুৰুত্বপূৰ্ণ ঠাই কাজিৰঙাৰ কাৰণে ইয়াত ধুনীয়াকৈ লিখা আছে মানে 2021 চনৰ 22 ছেপ্টেম্বৰ তাৰিখে 2479টা গড়ৰ সৰ্গ একেলগে জ্বলাই দিয়া হৈছিলে খুব ডাঙৰ কথা আচলতে এইটো খুব একেলগে জ্বলাই দিয়া গড়ৰ সৰ্গৰ পৰা পুৰি পোৱা মানে ছাইৰে এই ধুনীয়াকৈ এইখিনি বনাই দিছে এনেকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তত্ত্বাৱধানত এই ধুনীয়াকৈ এইখিনি বনাইছে গড়ৰ পুৰি পোৱা গড়ৰ সৰ্গৰ ছাইৰে এনেদৰে বনাই দিছে কাজিৰঙাৰ পৰা ওলালোঁ আমি মানে কাজিৰঙাৰ জীপ চাফাৰী আমাৰ হৈ গ'ল আৰু কাজিৰঙাৰ মানে জীপ চাফাৰীৰ সময়টো হৈছে ৰাতিপুৱাৰ সময়টো মানে 7:30 পৰা আৰম্ভ 7:30 পৰা 10টা বজালৈ আৰু ইভিনিঙৰ সময়টো হৈছে 1:30 পৰা 3টালৈ আৰু এতিয়া যাওঁ মানে কিবা এটা খাই লওঁ আৰু প্ৰথমে